ভাৰতীয় ক্ৰিকেটৰ অন্যতম জনপ্ৰিয় সংস্কৰণ IPL এই IPL খেল এবাৰ টাটা IPL খেল অনুষ্ঠিত হৈ আছে অহা 28 তাৰিখে টাটা IPLৰ ফাইনেল খেল। এই ফাইনেল খেলখন ভাৰতবৰ্ষৰ 45টা স্থানত BCCIৰ জৰিয়তে বিগ স্ক্ৰীণত লাইভ দেখুৱাৰ ব্যৱস্থা কৰিছে IPL ফেন পাৰ্ক নামেৰে। এই IPL ফেন পাৰ্কৰ অসমত একমাত্ৰ যোৰহাট জিলা ক্ৰীড়া সন্থাৰ খেলপথাৰত এই IPL ফেন পাৰ্ক অনুষ্ঠিত হ'ব অহা 28 তাৰিখে। ইয়াত IPL ফেন পাৰ্কত খেল চাবলৈ আহোঁতে, বিগ স্ক্ৰীণত খেল চাবলৈ আহোঁতে দৰ্শকসকলৰ যাতে ষ্টেডিয়ামত চোৱাৰ ফিলিংছটো আহে তেনেকুৱাকৈ BCCIৰ তৰফৰ পৰা ষ্টেডিয়ামখন আমাৰ সজাই তোলা হৈছে। খেলপথাৰখন ইয়াত খেল চাবলৈ আহোঁতে ফ্ৰী এণ্ট্ৰি থাকিব, ফ্ৰী এণ্ট্ৰি এটা কুপন দিব, এই কুপনটোৰ জৰিয়তে লটাৰী হ'ব। লটাৰীত ভাৰতীয় ক্ৰিকেট দলৰ বা বিশ্বৰ বিভিন্ন ক্ৰিকেটাৰৰ স্বাক্ষৰ সম্বলিত টি শ্বাৰ্ট দিব লাকি উইনাৰসকলক। আৰু খেলপথাৰত খেল চাই থাকোঁতে এই খেলপথাৰৰ পৰা টিভিত লাইভ হ'ব, য'ত খেল হ'ব তাৰ পৰা ফিল্ডৰ পৰা হ'ব, এই ফেন পাৰ্কৰ পৰা ওলাই হ'ব, এতিয়া যোৰহাট JDSI ফিল্ডৰ পৰা টিভিত লাইভ হ'ব আৰু দৰ্শকসকলে ষ্টেডিয়ামত খেল চাই থকাৰ এটা ফিলিংছ পাব। ইয়াত খেল খেল সৰু ল'ৰা ছোৱালীসকলৰ বাবে খেলাৰ সামগ্ৰী থাকিব, বাকী অন্যান্য খোৱা বস্তুৰ ষ্টল থাকিব। মানে ষ্টেডিয়ামৰ এখনত খেল চাবলৈ যাওঁতে যিমানবিলাক সুবিধা মানুহে পায় সকলোবিলাক সুবিধা, সকলোবিলাক ফিলিংছ ইয়াত আনিবৰ কাৰণে IPLৰ তৰফৰ পৰা ব্যৱস্থা গ্ৰহণ কৰিছে। আমি জিলা ক্ৰীড়া সন্থাৰ তৰফৰ পৰা যোৰহাটৰ ক্ৰীড়ামন্ত্ৰী ৰাইজক, ক্ৰিকেট মন্ত্ৰী ৰাইজক আমন্ত্ৰণ জনাইছোঁ 10 বজাৰ পৰা ফিল্ড গেট খোলা থাকিব, ফ্ৰী এণ্ট্ৰি হ'ব, 5:30 বজাৰ পৰা খেল হ'ব। গতিকে সকলোকে আমি ইয়াত খেল উপভোগ কৰিবৰ কাৰণে বিগ স্ক্ৰীণত IPLৰ ফাইনেল খেল উপভোগ কৰিবৰ কাৰণে IPL ফেন পাৰ্কত যোৰহাটবাসী ৰাইজক অনুৰোধ জনাইছোঁ। অহা 28 তাৰিখে হ'ব, 28 তাৰিখে 5:30 বজাৰ পৰা খেল, 10 বজাৰ পৰা আমাৰ গেট খোলা থাকিব। 5:30 পৰা 7:30 মানলৈকে থাকিব, কিন্তু এনেই 10 বজালৈকে হেৰি খোলা থাকিব, IPL ফেন পাৰ্ক 10 বজালৈকে খোলা থাকিব।